তাৰমানে আজি রেশন কার্ড আপোনালোকে কি পালে এক নম্বর গাইপতি পাঁচ কেজিকৈ চাউল পালে দুই নম্বৰ পাঁচ লাখ টকালৈকে বিনামূলীয়া সাহায্য পালে মেডিকেল বছৰত তিন নম্বৰ আমি কি পালোঁ যে উজলা যোজনাৰ গেছ পাম মাহিলি তিনিশ টকা আমাৰ গেছৰ চিলিণ্ডাৰৰ দাম আন চিলিণ্ডাৰতকৈ কম হ'ব এইটো হ'ল তিনি নম্বৰ সুবিধা আমি চেষ্টা কৰি আছোঁ একেদিনাই নহয় লাহে লাহে আমি কৰিম ইয়াৰ লগত চাৰি আৰু পাঁচ নম্বৰ চাৰি আৰু পাঁচ নম্বৰটো কি যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ দুটা বীমা আঁচনি আছে এটা বীমা আঁচনিত দুৰ্ঘটনা হ'লে সহায় পায় দুই লাখ টকা আৰু এটা বীমা আঁচনি আছে ঘৰত মৃত্যু হ'লে সেই মৃত্যু হোৱা পৰিয়ালটোৱে চৰকাৰৰ পৰা ইঞ্চুৰেঞ্চ লাভ কৰে কিন্তু সেই ইঞ্চুৰেঞ্চখিনি আমাৰ অসমত জনপ্ৰিয় হোৱা নাই কাৰণ বছৰি বাৰ টকা দিব লাগে আমাৰ মানুহৰ দিব ল'বও নাযায় আনিবও নাযায় আমি গোটেই ৰেচন কাৰ্ড থকা পৰিয়ালখিনিক চৰকাৰৰ ফালৰ পৰাই লাহেকৈ আমি বিনামূলীয়াকৈ ইঞ্চুৰেঞ্চ কৰি দিয়াৰ ব্যৱস্থা কৰিম যাতে ৰেচন কাৰ্ড থকা পৰিয়ালখিনিৰ অন্ততঃ এক্সিডেণ্ট বা ঘৰত মৃত্যু হ'লে চৰকাৰৰ পৰা যাতে এটা সহায় নিজে নিজে পাই যাব পাৰে এইটো আমি চতুৰ্থ এটা সুবিধা দিব খুজিম এবছৰতে নহ'ব কিন্তু লাহেকৈ ছাব্বিছ চনৰ আগতে আমি এই কামটো কৰি দিম পঞ্চমতে মোৰ মনত ইচ্ছা আছে যে ৰেচন কাৰ্ড থকা পৰিয়ালবিলাকে অৰুণোদয়টোও লাভ কৰক যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে চিলেকশ্যন কৰিব নালাগে যাৰে ৰেচন কাৰ্ড আছে তাৰে অৰুণোদয় এতিয়া আমাৰ অসমত ৰেচন কাৰ্ডৰ পৰিয়াল আছে বাৱন্ন লাখ অৰুণোদয় পাই ত্ৰিছ লাখ কিন্তু এই ত্ৰিছ লাখ আমি ৰেচন কাৰ্ড অনুসৰি দিয়া নাছিলোঁ গতিকে লাহেকৈ আমি অৰুণোদয় আঁচনিটো বদলাই যাৰে ঘৰত ৰেচন কাৰ্ড আছে তাকে আমি এটাকৈ যদি অৰুণোদয় দিওঁ তেতিয়া অৰুণোদয় কোনে পাইছে বুলি ক'লে চবেই হাত উঠাই দিব নহ'লে সদায় খেলি মেলি এটা লাগি থাকিব গতিকে মোৰ পঞ্চমত মনত ইচ্ছা আছে যে অৰুণোদয় আৰু ৰেচন কাৰ্ড সমান সমান কৰা কিন্তু যিটো মই ক'লোঁ যে চাউল পাব লগে লগে পাব হেল্থ ইঞ্চুৰেঞ্চ যিটো মই ক'লোঁ পাঁচ লাখ টকালৈকে বিনামূলীয়া সাহাৰ্য সেইটো লগে লগে পাব উজলা লগে লগে পাব কিন্তু ডেথ আৰু এক্সিডেণ্ট ইঞ্চুৰেঞ্চ আৰু অৰুণোদয় মই এইটো অলপ পৰ্যায়ক্ৰমে লাহে লাহে কৰিম কাৰণ চৰকাৰেতো মানুহৰ পৰা টেক্সো ল'ব নোৱাৰে অলপ অলপ কষ্ট কৰি পইচা গোটাই গোটাই কৰি থাকিব লাগে কিন্তু অহা বছৰৰ পৰাই আমি এই নতুনকৈ কামটো আৰম্ভ কৰিম আছিলে যদি দহটা পৰিয়ালৰ ৰেচন কাৰ্ড আছে তিনিটা পৰিয়ালৰ প্ৰধানমন্ত্ৰীৰ আয়ুষ্মান কাৰ্ড আছিলে আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰিলোঁ আৰু আমি এটা সিদ্ধান্ত ল'লোঁ যে যিমান পৰিয়াল আছে ৰেচন কাৰ্ড যাৰ হাততে আছে তেওঁলোকক আমি চাউলৰ লগত আৰু এটা সুবিধা দিব পাৰোঁ নেকি সুবিধাটো কি যে মেডিকেল ডিষ্ট্ৰিক্ট হস্পিটেল আৰু নিৰ্দিষ্ট নাৰ্ছিং হোমত আমি পাঁচ লাখ টকাকৈ বিনামূলীয়া মেডিকেল আমি সুবিধা কৰি দিব পাৰোঁ নেকি অৰ্থাৎ ৰেচন কাৰ্ডখন দেখালে পাঁচ লাখ টকালৈকে আপোনালোকৰ ফ্ৰী ট্ৰিটমেণ্ট হ'ব লাগে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মোক ক'লে যে আয়ুস্মান ভাৰত মোৰ প্ৰগ্ৰেম আছেই লগত আয়ুস্মান অসম আমি দুয়োটাই কৰি ল'ব লাগে কৰি ৰেচন কাৰ্ড থকা যিমান পৰিয়াল আছে সকলো পৰিয়ালকে আয়ুষ্মান ভাৰতৰ কাৰ্ড দিব লাগে যাতে পাঁচ লাখ টকালৈকে আমি বিনামূলীয়া ট্ৰিটমেণ্ট পাব পাৰো আজিৰ পৰা আপোনালোকৰ কি হ'ব যে যিসকলে আজি ৰেচন কাৰ্ড পাব কাৰ্ডখন পাওঁতে অলপ সময় ল'ব আমাৰ আশা বাইদেউহত যাব আপোনালোকৰ ফটো তুলিব বা আমাৰ জীৱিকা সখী বাইদেউসকল যাব আপোনালোকৰ ফটো তুলিব কাৰ্ড বনাব দুই তিনিমাহ লাগিব কিন্তু কাৰ্ডখন নোহোৱালৈকে এই ৰেচন কাৰ্ডখন দেখুৱালে আপোনালোকে মেডিকেলত আহিলে পাঁচ লাখ টকালৈকে বিনামূলীয়া সাহাৰ্য আপোনালোকে লাভ কৰিব পাৰিব তাৰমানে আজি ছয় হাজাৰ ফেমিলিৰ নাম আমি কম্পিউটাৰত ইতিমধ্যে ভৰাই দিছোঁ ৰেচন কাৰ্ডখন দেখুৱালে আপোনালোকে ট্ৰিটমেণ্ট পোৱা আৰম্ভ হ'ব আগত চাউল আছিলে এতিয়া চাউলৰ লগত চিকিৎসাও হ'ল তিনি নম্বৰ আৰু এটা সুবিধা আমি ৰেচন কাৰ্ড থকা পৰিয়ালসকলক দিওঁ সেইটো হ'ল ৰেচন কাৰ্ড থাকিলে প্ৰধানমন্ত্ৰী উজ্বলা যোজনা পাব লাগিব উজলা যোজনাত আমি কি পাওঁ যে প্ৰথমতে আমি গেছ ষ্ট'ভ এটা পাওঁ আৰু আমি প্ৰথমত এটা পাঁচ কেজি ওজনৰ দুটা চিলিণ্ডাৰ আমি বিনামূলীয়াকৈ লাভ কৰোঁ এইটো একবাৰ কিন্তু তাৰ পিছত উজলা যোজনাত যিমানে গেছ ভৰাই আন মানুহতকৈ তিনিশ টকা কম দামত গেছ কিনিব পাৰি আজি মোৰ ঘৰত মই নশ টকাত গেছ কিনিম কিন্তু উজ্বলা যোজনা যাৰ থাকিব তেওঁলোকে ছশ টকাত গেছ কিনিব পাৰে তাৰমানে প্ৰত্যেক মাহত তিনিশ টকা মোদী ডাঙৰীয়াই উজ্বলা যোজনাৰ অধীনত থকা হিতাধিকাৰীসকলক কমাই গেছৰ চিলিণ্ডাৰ দিয়ে আৰু আজি ৰেচন কাৰ্ড পোৱা পৰিয়ালসকলক আমি উজ্বলা যোজনাৰ গেছৰ চিলিণ্ডাৰ দিয়াৰো আমি ব্যৱস্থা কৰিম এইটো এটা আপোনালোকৰ অতিৰিক্ত সুবিধা হ'ব যোনে যোনে আগত লোৱা নাই